এই মুহূর্তত আমি উপস্থিত আছোঁ ধেমাজিৰ গোগামুখৰ চেতিয়া গাঁওস্থিত নিৰ্মাণ দক্ষতা প্ৰশিক্ষণ কেন্দ্ৰত। আৰু নিৰ্মাণ দক্ষতা এই প্ৰশিক্ষণ কেন্দ্ৰ যোৱা 7 ফেব্ৰুৱাৰীত ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীয়ে আৰম্ভ কৰিছিল আৰু লেজাৰনেণ্ট টাৰ্বো ভাৰতবৰ্ষৰ এটি আগশাৰীৰ নিৰ্মাণকাৰী প্ৰতিষ্ঠানৰ সহযোগত তেওঁলোকে ইয়াতে প্ৰশিক্ষণ প্ৰদান কৰি আহিছে। 5টাকৈ শিতানত তেওঁলোকে ইয়াত প্ৰশিক্ষণ প্ৰদান কৰিছে আৰু ইতিমধ্যে এই 5টা তিনিমহীয়া যি প্ৰশিক্ষণ তেওঁলোকে শিবিৰ আৱাসিক প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰিছে আৰু প্ৰতি তিনিমাহৰ মূৰে মূৰে প্ৰায় ডেৰশতাধিক যিহেতু বা বিশেষকৈ ইয়াৰ প্ৰশিক্ষাৰ্থী ইয়াৰ পৰা ওলাই যাব। আৰু সবাতোকৈ ডাঙৰ বিষয়বস্তু হৈছে যে আজি যিহেতু আনুষ্ঠানিকভাৱে 9গৰাকী যুৱকক তেওঁলোকৰ অভিজ্ঞতাৰ প্ৰমাণপত্ৰ সহ তেওঁলোকলৈ নিয়োগৰ বা বিভিন্ন কোম্পানীত তেওঁলোকৰ নিয়োগৰ বা বিভিন্ন প্ৰতিষ্ঠানৰ নিয়োগৰ তেওঁলোকৰ প্ৰমাণপত্ৰ ইয়াতে বিতৰণ কৰা হৈছে। আৰু আমি যিহেতু নিৰ্মাণ দক্ষতা প্ৰশিক্ষণ কেন্দ্ৰত আছোঁ, এইসকল যুৱকে তেওঁলোকে নিজৰ শিক্ষাগত অৰ্হতাৰ উপৰিও তেওঁলোকে অন্যান্য বিশেষকৈ ইয়াতে প্লাম্বাৰ টাইলিং সমান্তৰালভাৱে মেচন ট্ৰেইনিং ইয়াতে হৈছে আৰু ব্ৰেণ্ডিঙৰ ইয়াতে ট্ৰেইনিং কৰা হৈছে। আৰু এই প্ৰশিক্ষণত তেওঁলোকে আজি যিহেতু এই 9গৰাকী যুৱকে ইতিমধ্যে 16ৰ পৰা 20,000 টকা পৰ্যন্ত তেওঁলোকে মাহিলী পাৰিশ্ৰমিকৰ পৰা তেওঁলোকে আনুষ্ঠানিক প্ৰশিক্ষণ গ্ৰহণ কৰি তেওঁলোকে লাভ কৰিব। আৰু এয়া লেজাৰনেণ্ট LNT যিহেতু কনষ্ট্ৰাকশ্যনৰ স্কিল ট্ৰেইনিং ইনষ্টিটিউটৰ ফালৰ পৰা তেওঁলোকক কোৰ্চ কমপ্লিশ্যন চাৰ্টিফিকেট প্ৰদান কৰা হৈছে এইসকল যুৱক। আৰু এইসকল যুৱকে এতিয়াৰ পৰা তেওঁলোকে বিশেষকৈ গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰতিষ্ঠানত তেওঁলোকে নিয়োগ লাভ কৰিছে। আমি দেখুৱাইছোঁ যে আজি যিহেতু সাংসদ প্ৰদান বৰুৱাই ইতিমধ্যে এইসকল যুৱকক তেওঁলোকক এই তেওঁলোকৰ চাৰ্টিফিকেট প্ৰদান কৰিছে। আমি এগৰাকী প্ৰশিক্ষক, আপুনি তুমি যিহেতু এই প্ৰশিক্ষণ লাভ কৰিছিলা, গ্ৰহণ কৰিছিলা, ক'ত ঘৰ ঘৰ আৰু কেনেধৰণে প্ৰশিক্ষণ সমাপ্ত কৰাৰ পিছত কেনেকুৱা লাগিছে? মোৰ ঘৰ ডিব্ৰুগড়। মই ডিব্ৰুগড় ইয়ালৈ প্ৰশিক্ষণ ল'বলৈ আহিছিলোঁ। ইয়াত প্ৰশিক্ষণ লৈ এতিয়া মোক হ'ল 4মাহ হ'ল। ইয়াত প্ৰশিক্ষণ লৈ LNT ফালৰ পৰা মোক ভাল লাগিলে যে LNT মোক বহুত কিছু কথা শিকালে প্লাম্বাৰ বিষয়ে। তাৰ প্ৰশিক্ষণ লৈ এতিয়া মোক ইয়াত গুৱাহাটীত মোক এতিয়া চাকৰি দিছে। গুৱাহাটীত চাকৰি দিছে যে তাত গৈ কিনে মোক এতিয়া শিকি আছে। কেনেকুৱা লাগিছে? ভাল লাগিছে। তাত নতুন যিসকল যুৱক যুৱতী তেওঁলোকলৈ কি আহ্বান থাকিব তোমাৰ? নতুন ইয়াত আহক, শিকক, ইয়াত ভালকৈ শিকায়। LNT ছাৰ আছে, তামিলনাডুৰ পৰা আহিছে ছাৰ, সিহঁতি একদম ভালকৈ শিকায়, আহি কিনে ইয়াত শিকক। সেইটোৱে মোক আৰু এগৰাকী যুৱক আছে, আমি তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম ক'ত ঘৰ আৰু কেনেকুৱা লাগিছে। ঘৰ মোৰ চুচি বৰুৱা, ধেমাজি চুচি বৰুৱা। মোৰ ইয়াত মই প্ৰশিক্ষণ লোৱাত ভালেই, মই প্লাম্বাৰ ট্ৰেডত লৈছিলোঁ। এতিয়া আমি গুৱাহাটীত হস্পিটেল কনষ্ট্ৰাকশ্যন আছে, তাতে আমি কাম কৰিব লাগিব। প্ৰশিক্ষণটো খুবেই ভাল, প্ৰেক্টিকেল ভাল ভালদৰে হৈছিল, ক্লাছো হয় ধুনীয়া। আগতে কি কৰি আছিলা? আগতে মই হাই ছেকেণ্ডেৰী পাছ, নেক্সট নাই কৰা নাছিলে। নিযুক্তি লাভ কৰিছে, কেনেকুৱা লাগিছে? ভালেই, খুবেই ভাল লাগিছে। হয়, এইসকল যুৱক মই পুনৰবাৰ দেখুৱাইছোঁ, এইসকল যুৱক ধেমাজিকে ধৰি বিভিন্ন অঞ্চলৰ এইসকল যুৱকে ইতিমধ্যে নিয়োগ পত্ৰ তেওঁলোকলৈ কৰ্মৰ বাবে তেওঁলোকৰ অফাৰ লেটাৰ আহিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই নিৰ্মাণ বা যি আচলতে দক্ষতা যি আচলতে প্ৰশিক্ষণ কেন্দ্ৰ আছে, এই প্ৰশিক্ষণ কেন্দ্ৰত প্ৰতি 3মাহৰ অন্তত 5টাকৈ বা বিভাগৰ পৰা জৰিয়তে বিভিন্নজনে আচলতে শ্ৰমিক হিচাপে তেওঁলোকে নিযুক্ত বিভিন্ন কোম্পানীত তেওঁলোকে নিয়োজিত হ'ব পাৰিব। আৰু আনুষ্ঠানিক প্ৰশিক্ষণ অবিহনে যিহেতু এনেদৰে বা বহিৰাগত যিসমূহ বহুজাতিক কোম্পানী আছে বা আচলতে নিৰ্মাণকাৰী সংস্থা আছে, তাত কোনো ধৰণৰ এনেধৰণৰ সেইসকল লোকক আচলতে লোৱা নহয়। কিন্তু এতিয়াৰ পৰা ধেমাজি জিলাই নহয়, ধেমাজি, লখিমপুৰ, মাজুলীকে ধৰি বা ডিব্ৰুগড়ৰ অন্যান্য জিলাৰ দাঁতিকাষৰীয়া যিসমূহ যুৱক যুৱতী আছে তেওঁলোকলৈ এটা সুন্দৰ সুযোগ, যিসকলে আচলতে নিজৰ হাতৰ বা বিদ্যাৰ জৰিয়তে অৰ্থ উপাৰ্জন কৰিব বিচাৰে, আনুষ্ঠানিক শিক্ষা গ্ৰহণ কৰি নিশ্চিতভাৱে তেওঁলোকে আগন্তুক দিনত তেওঁলোকে সফল হ'ব পাৰিব। আৰু তেওঁলোকে ইতিমধ্যে এইসকল যুৱকে যিটো নিয়োগ পত্ৰ তেওঁলোকে অফাৰ লেটাৰ লাভ কৰিছে, সমান্তৰালভাৱে যিটো সাংসদগৰাকী আছে, সাংসদগৰাকীয়ে কি কোৱা প্ৰধান বৰুৱাক আমি তেওঁৰ পৰা জানিব চেষ্টা কৰিম। তেওঁ LNT-ৰ উদ্যোগত আমাৰ লোকেল ITI সহযোগ, আমাৰ ইয়াতে স্কিল ডেভেলপমেণ্ট চেণ্টাৰ
ইয়াতে খোলা হৈছে আৰু এই সেন্টাৰটোত এটো দ্বিতীয়টা আমাৰ বেচ যিবিলাকক জব অফাৰ লেটাৰবিলাক দিয়া হৈছে আমি ফুল ষ্ট্ৰেংথত চলাব পৰা নাই কাৰণ মাজতে যেতিয়াৰ পৰা আৰম্ভ হ'ল তেতিয়াৰ পৰা ইলেকশ্যন প্ৰায় ষ্টাৰ্ট হৈ যোৱাৰ নিচিনা হ'ল কিন্তু এতিয়া আহি থকা দিনবিলাকত আমি একদম 100% ষ্ট্ৰেংথতে এই ইনষ্টিটিউটটো আমি চলাবৰ কাৰণে চেষ্টা কৰিম আৰু নিৰ্মাণ শ্ৰমিকৰ ল'ৰা ছোৱালীয়ে বিনা পইচা তেওঁলোকৰ খোৱা লোৱাৰ পৰা আৰম্ভ কৰি জোতা কাপোৰলৈকে চাহ পিছবেলা হাইটি ব্ৰেকফাষ্ট সব ইয়াতে প্ৰভাইড কৰা তো একদম সম্পূৰ্ণভাৱে বিনামূলীয়া এটা শিক্ষাৰ ব্যৱস্থাৰে 100% জব অফাৰ লেটাৰসহ তেওঁলোকক ইয়াৰ পৰা পঠাই দিয়া হয় আৰু এতিয়া লেভেল ফ'ৰলৈকে ৰখা হৈছে লেভেল ফ'ৰ লেভেললৈকে যদি শিকিব পাৰে তেতিয়াহ'লে তেওঁলোকৰ চেলাৰিটো বহুত হ'ব কিন্তু এতিয়া আমি লেভেল ফ'ৰলৈকে যাবই পৰা নাই প্ৰাথমিক শিক্ষাখিনি দিয়াৰ পিছতে তেওঁলোকলৈ প্ৰায় জব অফাৰ আহিছে 16,000, 15,000, 20,000 এনেকুৱা মানে পাৰিশ্ৰমিকত তো এই অঞ্চলৰ লখিমপুৰ মাজুলী ধেমাজি এইসকল নিৰ্মাণ শ্ৰমিকৰ ল'ৰা ছোৱালীবিলাক ইয়াৰ পৰা বহুত উপকৃত হ'ব আৰু মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ যে এনেকুৱা এখন ইনষ্টিটিউট আমাৰ লখিমপুৰ ধেমাজি মাজুলী কাৰণে আমাৰ ধেমাজিত গোগামুখতে তেখেতে স্থাপন কৰি দিলে আৰু আমিও আমাৰ এতিয়া পূৰা প্ৰচেষ্টা থাকিব যাতে প্ৰতি 3 মাহৰ মূৰে মূৰে 150 যাতে আমি ল'ৰা ইয়াৰ পৰা পাছ আউট কৰাব পাৰোঁ আৰু LNT লগতো আমাৰ যোগাযোগটো চলি আছে যাতে আৰু ট্ৰেড আমি বঢ়াব পাৰোঁ লেভেলবিলাক আৰু ট্ৰেইনিং লেভেলবিলাক আমি বঢ়াব পাৰোঁ এতিয়া আমি 4-5টা ট্ৰেড খুলি থৈছোঁ কিন্তু ভৱিষ্যতলৈ আমাৰ আৰু ট্ৰেড বঢ়াবৰ কাৰণেও আমি চেষ্টাখিনি কৰিম যাতে এটা প্ৰিমিয়াৰ স্কিল ট্ৰেইনিং চেণ্টাৰ গোগামুক্ত হয়